এয়াই হৈছে শ্রী শ্রী আঠখেলীয়া নামঘৰলৈ সোমাই যোৱা প্ৰধান গেটখন। হেল্ল' ফ্ৰেণ্ডছ, মই মনসুমীয়ে মনসুমিজ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আহিলোঁ আমি আঠখেলীয়া নামঘৰলৈ, তাকে আপোনালোককো দেখাই যাওঁ বুলি ভাবিলোঁ। আহকচোন তেন্তে চাওঁ। এয়া হৈছে গেটখনৰ পৰা মূল নামঘৰলৈ সোমাই যোৱা ৰাস্তাটো, আৰু আমি আপোনালোকক দেখাই গৈ আছোঁ। চাই থাকক তেন্তে আপোনালোকে। এয়া আৰু পাইছোঁহি আমি নামঘৰ। গৰজেন্দ্ৰ নামৰ হাতীজনক কেনেকৈ ভগৱান বিষ্ণুৱে ঘৰিয়ালৰ কবলৰ পৰা মুক্ত কৰিছিল তাৰ এই ফটো নামঘৰৰ ভিতৰভাগৰ সন্মুখত দেখুওৱা হৈছে। এয়া চাওকচোন। এই ঘৰটোতে ভকতসকলক চাহ জলপান খুওৱা হয়, আৰু আনফালে এয়া চিকিৎসা বিভাগ ঘৰ, আৰু এইফালেদি শৰাই বস্তু দিবলৈ যাব পাৰে। আৰু এয়া হৈছে নামঘৰৰ ভিতৰভাগ, কিমান সুন্দৰ চাওকচোন। আৰু ভকতসকলে এয়া নাম লৈছে। আৰু আমাৰ টিকলাকেইটা এইকেইটা। আৰু এয়া নামঘৰৰ ডবা। আৰু এইফালে আছে নামঘৰৰ পুখুৰী, আৰু ইয়াতেই কলিয়ানাগ আৰু তেওঁৰ পত্নীসকল, আৰু কলিয়ানাগৰ ওপৰত ভগৱান শ্ৰীকৃষ্ণই কৰি থকা নৃত্যৰ ছবি আছে। আৰু ইতিমধ্যে নাম শেষ হৈছে, আৰু মাহঁতৰ ঘৰফালৰ পৰা আজি ভোগ শৰাই দিছিলে, তাকে এতিয়া আমি প্ৰসাদ আৰু পায়স খাবলৈ আহি আছোঁ। ভোগ শৰাই আচলতে পাছবেলা দিয়া হয়, সেইকাৰণে ইয়াত বৰ বেছি মানুহ নাই, নিমন্ত্ৰিত অতিথিসকলেহে থাকে, আৰু দুই এজন থাকে বাহিৰা মানুহো। এয়া সকলোৱে প্ৰসাদ আৰু পায়স খাই আছে। এতিয়া আৰু আমাৰ নামঘৰৰ পৰা বিদায় লোৱা সময় হ'ল। এতিয়া আমি নামঘৰৰ পৰা ওলাই আহিছোঁ, আৰু কাষতে এয়া আছে নামঘৰৰ অতিথিশালয়। এয়া চাওক। আৰু এইখন হৈছে নামঘৰৰ পাৰ্কিং স্পট। নামঘৰৰ বিষয়ে দেখাওঁতে যদি কিবা ভুল হৈছে, প্ৰভু ভগৱন্তৰ ওচৰত মই ক্ষমা বিচাৰিছোঁ। আৰু ইয়াতে মই আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। আৰু মই নিজকে বেছি দেখুওৱা হ'ল যদিও মানে তাতো আপোনালোকে বেয়া নাপাব, তেন্তে আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ। প্লিজ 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 মোৰ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। বাই।